নমস্কাৰ বন্ধু বান্ধৱীসকল, জব প্ৰিপাৰেশ্যনৰ নতুন এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম যিসকলে কৃষ্ণকান্ত সন্দিকৈ ষ্টেট অপেন ইউনিভাৰ্চিটিৰ আণ্ডাৰত মাষ্টাৰ্ছ, বেচেলৰ, পিজি ডিপ্ল'মা আৰু বিভিন্ন ধৰণৰ চাৰ্টিফিকেট কোৰ্চৰ বাবে এডমিশ্যন ল'বলৈ ভাবি আছে। সেইসকলৰ বাবে কলেজখনৰ ফালৰ পৰা এখন লেটেষ্ট ন'টিফিকেশ্যন প্ৰকাশ কৰিছে, অৰ্থাৎ এটি ভাল খবৰ দিছে। গতিকে এই ভিডিঅ'ৰ জৰিয়তে মই সবিশেষ তথ্য আপোনালোকক দিবলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই যাব, আৰু যদিহে প্ৰথমবাৰৰ বাবে কোনোবা এইটো চেনেল ভিজিট কৰিছে তেনেহ'লে এই চেনেলটোক ছাবস্ক্ৰাইব কৰি ৰাখিব। তো বলক আমি এতিয়া চাই লওঁ সেই লেটেষ্ট ন'টিফিকেশ্যনত কি কি লিখা আছে। তো এইটো হ'ল কৃষ্ণকান্ত সন্দিকৈ ষ্টেট অপেন ইউনিভাৰ্চিটিৰ ফালৰ পৰা আগবঢ়োৱা অফিচিয়েল ন'টিফিকেশ্যনখন, আৰু ডেটটো আপোনালোকে ইয়াতে চাই লওক, 29 ছেপ্টেম্বৰৰ হয় এইটো। আৰু ছাবজেক্টটো আপোনালোকে ইয়াতে চাওক, এডমিশ্যন এক্সটেনশ্যন ন'টিফিকেশ্যন, অৰ্থাৎ এক্সটেনশ্যন কৰি দিছে এডমিশ্যনৰ যিটো ডেট, ইয়াতে আপোনালোকক ভালকৈ বুজাই দি আছোঁ সেই ভাল খবৰটো। ইন ৰেফাৰেঞ্চ টু দ্য UGC লেটাৰ, কিবা এটা লেটাৰ নাম্বাৰ আছে, কৃষ্ণকান্ত সন্দিকৈ ষ্টেট অপেন ইউনিভাৰ্চিটি হেজ এক্সটেণ্ডেড দ্য লাষ্ট ডেট অফ এডমিশ্যন ফর ইটস মাস্টার্স, বেচেলর্স, পিজি ডিপ্লোমা, ডিপ্লোমা এন্ড সার্টিফিকেট প্রোগ্রামস অফার থ্রু ODL মোড ফর দ্য একাডেমিক সেশন 2021-22 ফ্রম 30 সেপ্টেম্বর টু 31 অক্টোবর। অর্থাৎ আপনার ভালোপর যদি কোনোবা ইতিমধ্যে কৃষ্ণকান্ত সন্দিকৈ স্টেট ওপেন ইউনিভার্সিটির আন্ডারত মাস্টার্স ডিগ্রি করার কারণে ইচ্ছুক আছে, তেনহলে আপনাদের বা কোনোবাই যদি বেচেলর ডিগ্রি বা কোনোবাই পিজি ডিপ্লোমা যদি লব খুঁজি আছে, নহলে কি আছে যে কৃষ্ণকান্ত সন্দিকৈৰ আণ্ডত বিভিন্ন ধৰণৰ চাৰ্টিফিকেট যিবিলাক কোৰ্চ আছে সেই কোৰ্চবিলাকত যদি আপোনালোকে এডমিশ্যন ল'ব খুজি আছে তেনেহ'লে আপোনালোকৰ বাবে এটি ভাল খবৰ। সেই ভাল খবৰটো কি যে যোৱা 30 ছেপ্টেম্বৰত এইটো ডেটটো শেষ পাই গৈছে এডমিশ্যনৰ ডেটটো, কিন্তু ইতিমধ্যে ইয়াক বঢ়াই আকৌ কি কৰিলে 31 অক্টোবৰলৈকে সেই ডেটটো এক্সটেণ্ড কৰাই দিলে। গতিকে আপোনালোকৰ বাবে এইটো খুবেই ভাল খবৰ। আৰু আপোনালোকৰ ফালৰ পৰা হয়তো কিছুমানে এনেকুৱা এটা সিদ্ধান্ত ভাবি আছে যে ODL মোডত আমি যদি এইবিলাক ডিগ্ৰী কৰোঁ আৰু ৰেগুলাৰ ডিগ্ৰী কৰাৰ মাজত ডিফাৰেঞ্চটো কি আছে, মই এইখিনিতে কথা কৈ দিলোঁ এটা যে ইতিমধ্যে কেবিনেটৰ ফালৰ পৰা এইটো সিদ্ধান্ত গ্ৰহণ কৰা হৈছে যে আপোনালোকে ODLৰ পৰাই কৰক বা ৰেগুলাৰ মোডতে কৰক। আপোনালোকৰ ফালৰ পৰা যদি কোনোবাই ধৰি লোৱা হওক গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা মাষ্টাৰ্ছ ডিগ্ৰী কমপ্লিট কৰিলে, আকৌ কোনোবাই ধৰি লোৱা হ'ল ODLৰ ফালৰ পৰা কোনোবাই মাষ্টাৰ ডিগ্ৰী কমপ্লিট কৰিলে, তেনেহ'লে আপোনালোকৰ চাৰ্টিফিকেট দুয়োজনৰ ভেলু কিন্তু ইয়াতে ছেম দিয়া হ'ব, এইটো গণ্য কৰা হ'ব, কাৰণ এইটো কেবিনেটৰ ফালৰ পৰা সিদ্ধান্ত অলৰেডি গ্ৰহণ কৰা হৈছে। কোনেই ভাবিব নালাগে যে ODLৰ পৰা কৰিলে আমাৰ চাৰ্টিফিকেটখনৰ ভেলু কি কমি যাব নেকি, সেইটো একেবাৰে মিছলীয়া কথা হ'ব, কাৰণ এইটো চৰকাৰে সিদ্ধান্ত লৈ লৈছে। আকৌ কিছুমানে হয়তো ভাবিব পাৰে যে চাকৰি বাকৰিৰ ক্ষেত্ৰত আমাৰ কিবা প্ৰব্লেম হ'ব নেকি এই ODL মোডৰ চাৰ্টিফিকেটবিলাক লৈ, একেবাৰে কোনো আপোনালোকে চিন্তা কৰাৰ দৰকাৰ নাই। আপোনালোকে ODL মোডতে কৰক বা ৰেগুলাৰ মোডতে কৰক, আপোনালোকৰ চাৰ্টিফিকেটৰ ভেলু কিন্তু সদায় একে থাকিব, আৰু চাহে এইটো আপোনালোকৰ জব পাৰ্পাছতে হওক বা বেলেগ যিকোনো পাৰ্পাছে হওক, আপোনালোকে কিন্তু এই চাৰ্টিফিকেটবিলাক আপোনালোকে নিজে ইচ্ছামতে য'তে ত'তে এপ্লাই কৰিব পাৰিব, এইবিলাক লৈ আপোনালোকৰ কোনো ধৰণৰ অসুবিধা নহয়। তো এইখিনি আছিল আজিৰ ভিডিঅ', আৰু আপোনালোকৰ যদি কোনো ধৰণৰ ইনফৰ্মেশ্যন লাগে তেনেহ'লে মই আপোনালোকে কমেণ্ট কৰিব পাৰে, মই আপোনালোকক ভালকৈ বুজাই দিম। তো নিশ্চয়কৈ গম পালে এইটো এটা ভাল খবৰ আছে।